গুড মৰ্ণিং গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' বলক তেনেহ'লে আজি মোৰ লগত ষ্টাৰ চেনেলৰ পাব্লিক হেয়াৰিং আছে, তেনেহ'লে যাওঁ আমাৰ মোৰ লগতে বলক আপোনালোকে তো চাই থাকিব ভিডিঅ'টো ভালকৈ। আমি এন্টার করেছো ইউটিউব চ্যানেল খুলেছো বলো নাকি? এই যে ডিপেন্ডেন্ট দেখো তো গাইস, দেখিছে কিমান উপরে যাব লাগে, মিয়া জায়গা আটিন বল, ব্যাকগ্রাউন্ড ভিউ সব এখন আমার দাদা আহক ধুনিয়া জায়গা, আপনাদের দেখলে ভাল পাব। कोई बात नहीं, हम तो चूतिए हैं, दोबारा ट्राई करेंगे। और क्या बहस चल रही, काम हम पे ड्रामा डरा बोर्डमैन एंटर करी मारू और कितना दूर है गाइस, मानो सब क्यों मानो इसे पहले सब सर बबल सर খোলা কলে যাবা, তাতে ক্যামেরাটা ভালকে উঠে। সরু সরু ভাইটি সকল ভন্টি সকল লাইন পাতিছে দোকানতে, আইসক্রিম খাবলে লাইন পাতি যাওক, সেফালে যাওক। এ ফিউ মোমেন্টস লেটার খানা খাবলে রেডি পুরা ৰাখি পেলাই বাহিৰলে অলপ চফা সেইটো উলিয়াই দিয়া, যিটো এডমিশ্যন গেছ ওলায় সেই গেছটো উলিয়াই দিবলৈ 99 ভালকৈ কৰিছে ছাৰৰ ছাৰ চিমেণ্টৰ যিটো ৰেলৱে ইয়াৰ আছে, এটা ডাঙৰ ৰেলৱে ইয়াৰ আছে, য'ত ভায়ে ভায়ে কয়লা আহে, তাত যিখিনি পানী ছটিয়াই নিব পৰা ব্যৱস্থা আছে অসমৰ ক'তো নাই, মেঘালয়তো নাই। গতিকে যিখিনি তেনেকৈ কৰিব লাগে আমিও তেওঁলোকক গাইড কৰোঁ, আৰু মই
অনুরোধ করো বা মই সকলোকে কওঁ প্ৰদূষণ নিয়ন্ত্ৰণ কৰা আমাৰ প্ৰদূষণ মানুহে বেছি আছে তাৰমানে अभी मजा आएगा ना भिड़ो A few moments later.